দেশত অব্যাহত আছে লোকসভা নির্বাচন অসমত ইতিমধ্যে তিনিটা পর্যায়ত সমাপ্ত হৈছে ভোট গ্রহণ প্রক্রিয়া আর ভোট গ্রহণ প্রক্রিয়ার অন্তত ইভিএম সমূহ লৈ যোৱা হৈছে সুরক্ষিত স্থানলৈ অর্থাৎ স্ট্রং রুমলৈ কিন্তু আপুনি বাৰু জানেনে এই স্ট্রং রুমত কিমান সুরক্ষিত হৈ থাকে ইভিএম সমূহ কেনেদৰে সুরক্ষিত কৰি ৰখা হয় এই ইভিএম সমূহ চাওয়ে বিশেষ প্রতিবেদন স্ট্রং রুমত কেনেদৰে ৰখা হয় ভিভিপেট আৰু ইভিএম সমূহ দৰাচলতে নিৰ্বাচনৰ ভোট গ্ৰহণৰ পাছত ভিভিপেট আৰু ইভিএম সমূহ সুৰক্ষিত কৰি ৰাখিবলৈ ব্যৱহাৰ কৰা স্থানক কোৱা হয় স্ট্রং রুম যি স্থানৰ বাহিৰে ভিতৰে নিয়োজিত হৈ থাকে সুৰক্ষাকৰ্মী যিকোনো সুবিধাযুক্ত চৰকাৰী কাৰ্যালয়ক নিৰ্বাচনৰ পিছত স্ট্রং রুম হিচাপে ব্যৱহাৰ কৰা হয় স্ট্রং রুমৰ সুৰক্ষাৰ দায়িত্ব দেশৰ নিৰ্বাচন আয়োগে বহন কৰে তিনিটা স্তৰত দেশৰ নিৰ্বাচনী আয়োগে স্ট্রং রুমসমূহক সুৰক্ষা প্ৰদান কৰে জিলাখনৰ এছপি আৰু জিলা আয়ুক্তৰ হাতত স্ট্রং রুমৰ নিৰাপত্তাৰ সম্পূৰ্ণ দায়িত্ব থাকে ভিভিপেট আৰু ইভিএমসমূহ ৰখাৰ পাছত স্ট্রং রুমত দুটা তৰপেৰে সিল কৰা হয় স্ট্রং রুমৰ খিৰিকী দুৱাৰ অথবা অন্যান্য প্ৰৱেশৰ পথ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হয় দুৱাৰ বন্ধ কৰাৰ সময়ত নিৰ্বাচনৰ ভাৰপ্ৰাপ্ত বিষয়া সুৰক্ষা কৰ্মীৰ লগতে শাসক বিৰোধী দুয়ো পক্ষৰ লোক উপস্থিত থাকে স্ট্রং রুমসমূহ চৌব্বিশ ঘণ্টাই চিচি কেমেৰাৰ নিৰীক্ষণত থাকে স্ট্রং রুমৰ গেটৰ ভিতৰৰ ভাগৰ সুৰক্ষাৰ বাবে পেৰা মিলিটাৰী ফৰ্চৰ জোৱানক নিয়োজিত কৰা হয় আৰু বাহিৰৰ সুৰক্ষাৰ দায়িত্ব ৰাজ্যিক প্ৰশাসনৰ ওপৰত থাকে ইয়াত স্থানীয় আৰক্ষী বিষয়ে স্ট্রং রুম থকা অঞ্চলৰ আশে পাশে সতৰ্ক হৈ থাকে ভোটগণনাৰ নিৰ্দিষ্ট দিনটোতহে স্ট্রং রুমৰ পৰা বাহিৰলৈ উলিয়াই অনাৰ অনুমতি থাকে এই ইভিএমসমূহ সেইদিনা স্ট্রং রুমৰ পৰা কাউণ্টিং হললৈ ইভিএম নিয়াৰ সময়ত কেমেৰাৰ দৃশ্য বন্দী কৰা হয় যাতে কোনো ধৰণৰ বিসংগতিৰ সৃষ্টি নহয় ভোটগণনাৰ পূৰ্বে জৰুৰীকালীনভাৱে যদি স্ট্রং রুম খোলা হয় তেনে পৰিস্থিতিত সকলো দলৰ লোক আৰু প্ৰশাসনৰ বিষয়াৰ উপস্থিত থকাটো বাধ্যতামূলক ইভিএমত যাতে কোনো ধৰণৰ বিসংগতিৰ সৃষ্টি নহয় শাসক অথবা বিৰোধী কোনেও যাতে ইয়াত বিসংগতিৰ সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে বিশেষভাৱে তৎপৰ হৈ পৰে দেশৰ নিৰ্বাচনী আয়োগ ইতিমধ্যে ইভিএম আৰু ভিভিপেটৰ তথ্যৰ শুদ্ধতাক লৈ বিভিন্ন বিতৰ্কৰ সৃষ্টি হৈ আহিছে বিৰোধীয়ে ইভিএমৰ ফলাফলক লৈ সন্দেহ প্ৰকাশ কৰিছিল আৰু বেলট পেপাৰত ভোটগ্ৰহণ কৰাৰ পোষকতা কৰিছিল বিষয় সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত আবেদনো কৰা হৈছিল দুজনীয়া বিচাৰপীঠে এই বিষয় সন্দৰ্ভত শুনানি গ্ৰহণ কৰি বিৰোধীৰ সকলো আবেদন খাৰিজ কৰে অৱশ্যে ইভিএমৰ ওপৰত ৰাইজৰ বিশ্বাসযোগ্যতা অধিক কৰিবৰ বাবে উচ্চতম ন্যায়ালয়ে দেশৰ নিৰ্বাচনী আয়োগলৈ দুটা বিশেষ নিৰ্দেশ প্ৰদান কৰে সেই নিৰ্দেশ অনুসৰি ফলাফল ঘোষণাৰ পিছত পঞ্চল্লিছ দিনলৈ এছ এল ইউ অর্থাৎ সিম্বল লোডিং ইউনিট সংরক্ষণ কৰিব লাগিব নির্বাচনী আয়োগে এছ এল ইউ হৈছে ভিভিপেটত সংযুক্ত হৈ থকা এটা মেমৰি সিস্টেম য'ত আমি দিয়া ভোটবোৰৰ তথ্য মজুত হৈ থাকে আৰু যদি ভোটগণনাৰ অন্তত দ্বিতীয় আৰু তৃতীয় স্থানৰ প্ৰাৰ্থীয়ে বিচাৰে তেওঁলোকে এছ এল ইউ আৰু ভোটৰ সংখ্যা মিলাই চোৱাৰ সুবিধা লাভ কৰে অৱশ্যে এই সমগ্ৰ প্ৰক্ৰিয়াত ব্যয় হোৱা খৰচ সেই নিৰ্দিষ্ট ব্যক্তিক বহন কৰিব লাগিব বুলি স্পষ্ট কৰি দিছে উচ্চতম ন্যায়ালয়ে ফলাফলৰ সাত দিনৰ ভিতৰত প্ৰাৰ্থীয়ে এই আবেদন কৰিব পাৰিব বুলিও নিৰ্দেশনা আছে আৰু এনেদৰে আপুনি মই প্ৰদান কৰা ভোটৰ ওপৰত নিৰ্ভৰ কৰিয়েই আমাৰ দেশে নতুন এখন চৰকাৰ লাভ কৰে